নমস্কার, এক বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই হিমাদ্ৰী। মেঘালয়ৰ জংঘলত জি এন এল এ উগ্ৰপন্থীৰ বিৰুদ্ধে অভিযান চলাই মগলি নামেৰে জনপ্ৰিয় হোৱা ধুবুৰী ভাৰত বাংলা সীমান্তত কুখ্যাত গৌমফিয়াক থৰাখাই কৰি ধুবুৰীবাসীৰ হৃদয় জয় কৰা আই পি এছ বিষয়া আনন্দ মিশ্ৰৰ কাৰ্যকালত অপৰাধৰ ৰম্যভূমি ৰূপে পৰিচিত নগাঁওতো আৰক্ষীৰ গুলীত থৰাখাই হৈছিল বহু কুখ্যাত ড্ৰাগছ মাফিয়া। নগাঁৱৰ অপৰাধৰ সাম্ৰাজ্য নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সফল হোৱা আই পি এছ বিষয়াগৰাকীক কেৱল এটা ভুল এনকাউণ্টাৰৰ বাবে নগাঁও পৰা বদলি কৰা হৈছিল। পিছে এসময়ৰ এনকাউণ্টাৰ স্পেচিয়েলিষ্ট হিচাপে পৰিচিত আনন্দ মিশ্ৰক দেখা গৈছে নতুন ৰূপত। আনন্দ মিশ্ৰৰ প্ৰশ্নৰ পিছতে নগাঁও বৃদ্ধি পোৱা অপৰাধজনিত কাৰ্যকলাপৰ বাবে পুনৰ নগাঁৱলৈ আই পি এছ বিষয়াগৰাকীক উভতাই অনাৰ দাবী উত্থাপিত হৈছে। শেহতীয়াভাৱে ৰাজ্যত চলি থকা দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱত নিৰীক্ষকৰ ৰূপত দেখা গ'ল জনপ্ৰিয় আই পি এছ বিষয়াগৰাকীক। যোৱা 2 অক্টোবৰৰ পৰা 4 ফেব্ৰুৱাৰীলৈ গুৱাহাটীৰ 3খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগত নিৰীক্ষক হিচাপে জনপ্ৰিয়তা অৰ্জন কৰিলে আৰক্ষী বিষয়াগৰাকীয়ে। 2 ফেব্ৰুৱাৰীত চান্দমাৰীৰ ভাস্কৰ বিদ্যাপীঠ, 3 ফেব্ৰুৱাৰীত গীতানগৰ হাইস্কুল আৰু 4 ফেব্ৰুৱাৰীত গীতানগৰৰ জ্যোতি বিদ্যাপীঠত নিৰীক্ষকৰ দায়িত্ব পালন কৰা আনন্দ মিশ্ৰই ছাত্ৰ ছাত্ৰীসকলক প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে উৎসাহ যোগালে। জনপ্ৰিয় বিষয়াগৰাকীৰ কাষতে পাই আনন্দিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। অপৰাধীৰ বিৰুদ্ধে বহু সফল অভিযানৰ নেতৃত্ব দি সামাজিক মাধ্যমত চৰ্চিত হৈ পৰা বিষয়াগৰাকীয়ে শিক্ষকতাৰ দায়িত্ব সফলতাৰে পালন কৰাৰ পিছত আই পি এছ আনন্দ মিশ্ৰৰ নতুন নাম হৈ পৰিছে অলৰাউণ্ডাৰ আনন্দ মিশ্ৰ। নিউজ ডেস্ক, ৰিপৰ্টাৰ এক্নেট নিউজ।